দৰং জিলা পশ্চিম পদঘাট গাঁৱত উপস্থিত ডিচিপি উপস্থিত হৈ ৰাইজক দিলে বুজনি আৰু এটা পৰিয়ালক অভয়দান। দৰং জিলাত পশ্চিম পদঘাট গাঁৱত সোণীয়া দেৱী নামৰ পৰিয়ালটিৰ মুঠ সদস্য নজন। এই সোণীয়া দেৱীৰ পৰিয়ালে 4 বিঘাতকৈও অধিক সোণালী পকা ধান চপাই আনি জমা কৰিছিল ঘৰৰ ওচৰতে। পৰিয়ালটোৱে মৰণা মাৰি ফলত ভৰোৱাৰ আগতে নিশা কোনোবা দুৰ্বৃত্তই জ্বলাই দিয়ে। এই অসহায় পৰিয়ালটিৰ বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই মুখ্যমন্ত্ৰীয়ে দিলে নিৰ্দেশ। মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতে জি পি সিং উপস্থিত হ'ল দৰং জিলা পশ্চিম পদুঘাট গাঁৱৰ সোণীয়া দেৱীৰ বাসগৃহত। উপস্থিত হৈ ৰাইজক বুজাই দিলে, এঘৰ মাত্ৰ হিন্দু লোক, আপোনালোকে নিজেই দুৰ্বৃত্তক চমচাই দিয়ক আৰু পৰিয়ালক অভয় দান কৰি ক্ষতিপূৰণৰ ব্যৱস্থা গ্ৰহণৰ কথা জানিবলৈ দিয়ে। য'ত এটা ধৰ্মীয় সংখ্যালঘু হিচাপে এটা পৰিয়াল ইয়াত আছে, এই পৰিয়ালৰ যিটো ধান খেতিৰ ধান আছিলে, সেই ধাননিত কোনোবা ৰাতি দুষ্কৃতিকাৰীয়ে জুই লগাই দিছিলে। এই বিষয়ে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সংজ্ঞানত যেতিয়া বস্তুটো আহিছিলে, তেখেতে মোক নিৰ্দেশ দিছিলে যে মই পাৰ্চনেলি যাব লাগে, গৈ চাই আহিব লাগে আৰু কি নিৰাপত্তা ব্যৱস্থা লাগে এইটো কৰি আহিব লাগে। সেই মৰ্মে মই আজি আহিছোঁ। যোৱাকালি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মোক নিৰ্দেশ দিছিলে যে মই ইয়াত আহি গোটেই ঘটনাৰ বুজ ল'ব লাগে। ইয়াত এটা পৰিয়াল আছে আৰু তেওঁলোকৰ ধৰ্মীয় সংখ্যালঘু হিচাপে ইয়াত আছে। তেওঁলোকৰ যিটো ধান, সেই ধানটো কোনোবা দুষ্কৃতিকাৰীয়ে জ্বলাই দিছে। যদি নৰ্মেলভাৱে সেইটো ক্ৰাইম ঘটাহেঁতেন তেতিয়া আমাৰ বিশেষ ক'ব লগা নাছিলে, কিন্তু যিটোকে আমাৰ আৰক্ষীৰ স্থানীয় আৰক্ষী আৰু স্থানীয় জিলা প্ৰশাসনৰ এইটো মন্তব্য হৈছে যে কোনোবা তেওঁলোকক ইয়াৰ পৰা খেদিবলৈ সেইটো কৰিছে। সেইকাৰণে মই নিজে আহিছোঁ আৰু গাঁৱৰ মানুহ লগতো কথা পাতিছোঁ। জিলা আৰক্ষী অধীক্ষকক নিৰ্দেশ দিয়া হৈছে যে যিখিনি আইনগত ব্যৱস্থা এইখিনি ল'ব লাগে, ইয়াত পেট্ৰলিঙো বঢ়াই দিব লাগে আৰু যিটো ধাননিত জুই জ্বলিছে তাত ফৰেনচিক এক্সামিনেশ্যন কৰাব লাগে যে কেনেকৈ জ্বলোৱা হৈছে, কোনোবা কেৰাচিন ঢালিছে নে পেট্ৰল জাতীয় দ্ৰব্য দি জ্বলাইছে, সেইটো মই কৈছোঁ। আৰু যিখিনি মানুহৰ ধাননি আছিলে তেওঁলোককো আমি নিৰাপত্তাৰ আশ্বাস দিছোঁ। তেওঁলোকে এটা মাটিৰ বিষয়ে কথা কৈছে যে তেওঁলোকৰ অজ্ঞাতে হয়তো মাটি বেলেগে তেওঁৰ নামত ৰেজিষ্টাৰ কৰাই লৈছে, নহয় বিক্ৰী কৰা বুলি দেখুৱাইছে। এইটো মই জিলা আয়ুক্ত ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, তেখেতে সেইটো চালি জাৰি চাই যদি তেনেকুৱা হৈছে চাই ল'ব লাগে। মোৰ ফালৰ পৰা মই এটাই কথা ক'ব বিচাৰিছোঁ যে গাঁৱৰ যিখিনি মানুহ আছে, যিটো ধৰ্মৰে নহওক, তেওঁলোকে মিলা প্ৰীতিৰে থাকিব লাগে আৰু এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট কৰিব নালাগে যিটো ছিটুৱেশ্যনত কোনোবা বাধ্য হৈ ইয়াৰ পৰা যাব লগা হয় নে মাটি বিক্ৰী কৰিব লগা হয়, সেইটোত আমি কমপ্লিটলি বিৰুদ্ধে আছোঁ। আৰু তেনেকুৱা কোনোবা জোৰ কৰিলে, জবৰদস্তি কৰিলে, তেতিয়া আমি আইনগত যিখিনি ব্যৱস্থা ষ্ট্ৰংগেষ্ট পচিবল সেইটো ল'বলৈ আমি সাজু। তাৰ বাহিৰে মই তেওঁলোকৰ লগত কথা পাতিছোঁ, মত বিনিময় কৰিছোঁ আৰু তেওঁলোকৰ ওপৰত সেইটো আৰু গাঁওৰক্ষীৰ ওপৰত সেই দায়িত্ব ন্যস্ত কৰিছোঁ। তেওঁলোকে স্থানীয়ভাৱে যিখিনি নিৰাপত্তা লাগে এইটো ব্যৱস্থা কৰিবলৈ তেওঁলোকে ব্যৱস্থা ল'ব লাগে। তেনেকুৱা যদি আৰু ক'ৰবাত মাটি জোৰ জবৰদস্তি বিক্ৰী হৈছে নে বিক্ৰী কৰিবলৈ চেষ্টা কৰা হৈছে নে নামজাৰি কৰিবলৈ চেষ্টা কৰা হৈছে, এইটো মই জিলা আয়ুক্ত ডাঙৰীয়াকো অনুৰোধ জনাইছোঁ যে অকল সেইটো নহয়, বাকী জেগাতো তেনেকুৱা চাব লাগে, যিটোকে ক'তো জোৰ জবৰদস্তি নে খেদা খেদি কৰি কোনোবা এটা বিশেষ ধৰ্মৰ মানুহ মাটিটো বেলেগ ধৰ্মৰ মানুহটো কিনিব নোৱাৰে, নামজাৰি কৰিব নোৱাৰে।